কাছাৰৰ ইণ্ডিয়া ক্লাব ইনডোৰ ষ্টেডিয়ামত দশম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস পালন। আজি কাছাৰতো জিলা পৰ্যায়ৰ যোগ দিৱস পালন কৰা হয়। আজি পুৱা শিলচৰ ইণ্ডিয়া ক্লাব ইনডোৰ ষ্টেডিয়ামত দশম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উপলক্ষে এক বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হয়। শুকুৰবাৰে শিলচৰত উদযাপন কৰা দশম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসত নৱনিৰ্বাচিত সাংসদ পৰিমল শুক্লবৈদ্য, বিধায়ক দীপায়ন চক্ৰৱৰ্তী আৰু জিলা দণ্ডাধীশ ৰোহন কুমাৰ ঝাৰ লগতে আন বিষয়া কৰ্মী 45 মিনিটৰ যোগ কৰ্মসূচীত অংশগ্ৰহণ কৰে। 15 জুনত অনুষ্ঠিত হোৱা যোগ প্ৰতিযোগিতাৰ বাবেও আজি পুৰস্কাৰ বিতৰণ কৰা হয়। পিছত সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত পৰিমল শুক্লবৈদ্যই কয় যে যোগ সাধনাৰ গুৰুত্ব অতি বেছি আৰু ই আত্মা আৰু সমাজৰ মাজত এক সংযোগৰ সৃষ্টি কৰে। আমাৰ শৰীৰটো সুস্থ কৰি ৰাখিবলৈ যোগাসন অতি প্ৰয়োজনীয়। যোগে আমাক শাৰীৰিক আৰু মানসিকভাৱে সুস্থ কৰি ৰখাত সহায় কৰে। নিয়মীয়া যোগাসনৰ অভ্যাসে আমাক ৰোগমুক্ত কৰি ৰাখিব। এই বছৰৰ যোগ দিৱসৰ থিম হৈছে নিজৰ আৰু সমাজৰ বাবে যোগ। আজি আমাৰ 10th ইণ্টাৰনেশ্যনেল যোগা দিৱস আৰু এই দিৱসত আমি আমাৰ কাছাৰত থাকিলে, আমাৰ নিজা জিলাত থাকিলে প্ৰতি বছৰ আমি উপস্থিত হোৱাৰ চেষ্টা কৰোঁ আৰু আজিও আমি ইয়াতে উপস্থিত আছোঁ। এইটো আমাৰ সৌভাগ্য যে জিলা আয়ুক্তৰ ফালৰ পৰা, স্বাস্থ্য বিভাগৰ ফালৰ পৰা ইয়াতে আমাৰ জিলাভিত্তিক আমাৰ যোগা দিৱস যাতে আমি পালন কৰিব পাৰোঁ তাৰ কাৰণে এটা ব্যৱস্থা কৰা হৈছে। প্ৰতি বছৰেই হয়, আমি এইবাৰ ইয়াতে অংশগ্ৰহণ কৰিলোঁ আৰু আমাৰ এই জিলাৰ বিভিন্ন স্তৰৰ আমাৰ যিসকল বন্ধু তেওঁলোকেও অংশগ্ৰহণ কৰিছে। এটা কম্পিটিশ্যন দীৰ্ঘদিন মানে কিছুদিনৰ পৰা আজিৰ যোগা দিৱস উপলক্ষে কৰা হৈছে। ইয়াতে যিসকল ভালকৈ যোগা প্ৰদৰ্শন কৰিব পাৰিছিল তেওঁলোকক আমি পুৰস্কৃত কৰিলোঁ জিলা প্ৰশাসনৰ ফালৰ পৰা। এইবছৰ যোগাটো ব্যক্তি আৰু সমাজ এনেকুৱা ছেল্ফ এণ্ড ছ'চাইটি এনেকুৱা এটা শ্লোগানৰ জৰিয়তে গোটেই ৱৰ্ল্ডত এইটো প্ৰতিপালিত হৈছে। কাৰণ আমি নিজে যদি ভালকৈ জীয়াই থাকিব পাৰোঁ, আমাৰ জীৱন পৰিক্ৰমাত যদি আমি নিৰোগ হৈ জীয়াই থাকিব পাৰোঁ, তেনেহলে যেনেকুৱা মই, আমাৰ পৰিয়াল আৰু লগতে সমাজ উপকৃত হয়। কাৰণ যেতিয়াই ব্যক্তিৰ কোনো দুখ, কোনো যন্ত্ৰণা হয়, স্বাভাৱিকভাৱেই চিকিৎসা বা চিকিৎসকসকলৰ যি ব্যৱস্থা, এই ব্যৱস্থাৰ জৰিয়তেই আমি সুস্থ হ'ব লাগে। এই ক্ষেত্ৰত যিমান আমি নিৰোগ হৈ জীয়াই থাকিম, আমাৰ এই চিকিৎসা ব্যৱস্থাটো আমাক ইমানখিনি হয়তোবা ষ্ট্ৰেছ দিব নালাগে। কাজে এই ক্ষেত্ৰত আমিও বিনম্ৰতাৰে প্ৰতি বছৰ ৰাইজৰ উদ্দেশ্যে আমি কওঁ যে আপুনি আপোনাৰ কাৰণে এক ৰোগমুক্ত জীৱন ধাৰণ কৰাৰ কাৰণে আপুনি যোগ, প্ৰাণায়াম ইত্যাদিৰ লগতে আপুনি জীয়াই থাকক। জীৱনৰ এই 24 ঘণ্টা আমাৰ দিন ৰাত্রি হয়। এই দিন ৰাত্ৰিৰ 24 ঘণ্টাৰ ভিতৰত অলপ টাইম ওলাই যদি আমি যোগের জৰিয়তে রোগমুক্ত জীবন যাপন করব পড়ো, তেনহলে ব্যক্তি আর সমাজ সকলে আমি উপকৃত হব।